বালিৰে চিত্ৰ অংকন কৰা চাওঁহক আমি প্ৰথমে ইয়া বালিৰে চিত্ৰ অংকন কৰিছে এইফালে পৰ্দাত দেখুৱাইছে মঞ্চত আৰু এইফালে আপোনালোকে ভিডিঅ'টো কণ্টিনিউ শেষলৈকে চাই থাকক মুখামুখি হৈ থকা এখন ফটো আপোনালোকে দেখি পাইছে ফটোৰ দৰেই বালিৰে অংকন কৰিছে ইয়াৰ পিছতে চাব বেলেগ বেলেগ ধৰণৰ ছবি অংকন কৰিব ৰবীন বৰদেৱে কাৰেক্ট এক মিনিটৰ ভিতৰত অংকন কৰা এইখন এখন প্ৰাকৃতিক দৃশ্যৰ ছবি